নমস্কাৰ সকলোকে সাদৰ মাননালৈ মই হপুন পিয়েকি প্লাবিত পুনৰ আহিলো আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ আশা কৰো আপোনালোক সকলো কুশলে আছে সকলোকে হেপি হলি আৰু হেপি হলিত আমি যেনেদৰে আমাৰ ৰঙৰ ফাকৰ আমাৰ দেহ মন লগাইছোঁ ঠিক তেনেদৰে মানুহৰ অন্তৰখনো যাতে এনেকৈ ৰঙীন হৈ পৰে সকলোৰে আমি আজি কেনেধৰণে কি কি আমি ফূৰ্তি কৰোঁ আপোনালোকক দেখুৱাই থাকিম চাই থাকিব মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি খিটিং কৰিবলৈ পাহৰি নাযাব তেনেহ'লে চাই থাকক মোৰ আজিৰ ব্লগটো আহিলোঁ আৰু এতিয়া আমি বেলেগ এফালে গৈ আছোঁ তাত কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম আজি আমি চাৰিগৰাকী আৰু আছে আমি সকলোকে লগ পামগৈ গৈ চাই থাকিব গাড়ীৰ ভিতৰতে বাইপাছতে ঘূৰি ফুৰিছোঁ আৰু এতিয়া কিবাকিবি ভিডিঅ' চিডিঅ' বনাম আপোনালোকলৈ আগবঢ়াম চাব একদম চাই বহুত লাইক কৰিব কমেণ্ট কৰিব ভাস্বতীয়ে পুৰা গান ছিলেকশ্যন কৰি আছে ছিলেক্ট কৰি আছে আমি কি গানত ভিডিঅ' বনাম আৰু এগৰাকীয়ে নাচিলে নাচিলে এগৰাকীয়ে মেল পাৰ্টি আছে লেডিজ পাৰ্টি লগত তাক খতম ছুটি দি দিছোঁ ছুটি দি দিছোঁ আমাৰ ঘূৰালে বহুত এতিয়া আমি মানে অনলি লেডিজ অনলি লেডিজ মোৰ মানে যাৰ লগত ছাত জীৱনৰ কচম খাই খোৱাজনৰ বহুত বেছি হয় মোক ইমান পাগলী যেন কিয় লাগিছে কোনে মোক পাগল লগাইছে আমি চাহ খাম ফ্লাবিতাই বনাইছে ছিংগল ফটো লোৱা লৈছা এতিয়ালৈকে ফটো লোৱা হলি খেলি খেলি আহি পাই গ'লো জোনালীৰ ঘৰ আৰু এতিয়া আমি ইয়াতে অলপ সময় হলি খেলি ফূৰ্তি কৰিম কি বুলি মাতিলে ভাল পাওঁ মোৰ নেঞ্চি বুলি
Modern উৎসব আদি বিভিন্ন নামেৰে জনা যায় সমগ্র ভাৰতবৰ্ষতে হিন্দুসকলৰ প্ৰাচীনতম উৎসৱসমূহৰ ভিতৰত ফাল্গুন উৎসৱ ফাল্গুন মাহৰ পূৰ্ণিমা তিথিত পালন কৰা হয় হিন্দুসকলৰ আৰাধ্য দেৱতা শ্ৰীকৃষ্ণ বা বিষ্ণু বিশ্বাস কৰি এই উৎসৱ পালন কৰা হয় মই মনছিলো পুষ্পাহাতৰ ঘৰ আহি পাই গলো পুষ্পাৰ হৰু লৰাই তাৰ খেল দেখাত ব্যস্ত হৈ পৰিছে আমাক সকলোকে পাইছে হি তাৰ নিজৰ কি কি খেল খেলিব হেখিনি সম্পূৰ্ণ ভাল দেখাই থাকি বিয়াতে ভাল পাইছে হি আমাৰ মাজত এতিয়াও আমি পুষ্পাহাতৰ ঘৰতে আছো আৰু ডিনাৰ কৰি মেলি ঘৰলৈ যাম বুলি ভাবিছো আৰু এয়া সকলোৱে ভাত বনাই ব্যস্ত হৈ আছে হেল্ল' মই এনে দেখিলে বহুত ধুনীয়া খালি আছে কি হ'ল মই নাজানো মোক ৰং লাগি লাগি সিহঁতি বেয়াকৈ পেলালে নহ'লে মই ৰাস্তাই দেখিলো মোৰ ফৰেনাৰ চেনা চব পাগল নাজানো আমি দে ভাস্বতী আহে নাজানে ভাস্বতী জানে আৰু অষ্টম মিলি গৈছে এয়া ভাস্বতী এফালে কাম কৰি আছে আমালৈ নেচায় বাৰু অ সেয়া চালে আৰু ভাস্বতী পিঁয়াজ
উৎসৱটোৰ বিষয়ে কিমান দূৰ জানো তাকে অকণমান থুলমূলকৈ ক'ব বিচাৰিছোঁ। ভগৱান শ্ৰীকৃষ্ণৰ জন্মৰ আগতে মামা কংসই জানিছিল যে বাসুদেৱ আৰু দৈৱকীৰ অষ্টম পুত্ৰ শ্ৰীকৃষ্ণৰ হাতত তেওঁৰ মৃত্যু অনিবাৰ্য। সেয়েহে কংসই গকুলত জন্মগ্ৰহণ কৰা সকলো নৱজাতকক বধ কৰিবলৈ বুলি ৰাক্ষসী পুতনাক গকুললৈ পঠাইছিল। তেতিয়া পুতনাই গকুললৈ গৈ সুন্দৰী নাৰীৰ ৰূপ ধাৰণ কৰি শ্ৰীকৃষ্ণক বিষপান কৰাবলৈ চেষ্টা কৰিছিল, যদিও পুতনা এই কাৰ্যত সফল নহ'ল। ওলোটাই শ্ৰীকৃষ্ণই সেই পুতনাক বধ কৰিলে। সেইদিনা ফাগুন মাহৰ পূৰ্ণিমা তিথি আছিল। সেইদিনা ভগৱান শ্ৰীকৃষ্ণই দুষ্টক দমন কৰাৰ লগতে গকুলৰো নৱজাতক শিশুসকলক ৰক্ষা কৰিছিল। সেয়েহে গকুলবাসীয়ে আনন্দেৰে সেই দিনটো হোলী উৎসৱ হিচাপে পালন কৰিলে। এই ফাকুৱা উৎসৱ ৰাধা কৃষ্ণৰ পবিত্ৰ প্ৰেমৰ সম্পৰ্কৰ সৈতেও জড়িত হৈ আছে। বসন্তকালত এজনে আনজনক ৰং সানি হাঁহি ধেমালিৰে হোলী খেলাও শ্ৰীকৃষ্ণৰ লীলাৰে এটা অংগ। সেয়েহে আজিও মথুৰা বৃন্দাবনৰ ফাকুৱা উৎসৱ ৰাধা কৃষ্ণৰ প্ৰেমৰ ৰঙেৰে ৰঙীন হৈ আছে। মই এই বিষয়ে যিমানখিনি জানো সেইখিনিহে কৈছোঁ দেই, আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ। আমাৰ ভিডিঅ'টো ইমান দীঘল ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আৰু আপোনালোক ভালে থাকক, কুশলে থাকক। টেক কেয়াৰ, বাই বাই।